কিন্তু এতিয়াও কমা নাই ৰাইজৰ দুৰ্দশা। বানপীড়িত অঞ্চলসমূহত দেখা দিছে নানান সমস্যাই। এতিয়াও সম্পূৰ্ণৰূপে শুকুৱা নাই বাঢ়নী পানী। বানে ধোৱা কাজিৰঙাত এতিয়া অবৰ্ণনীয় পৰিৱেশ। প্ৰথমটো বানে ধুই যোৱাৰ পাছত বনাঞ্চলৰ সমান্তৰালকৈ জলাঞ্চলতো হাহাকাৰ অৱস্থা। বানে তছ নছ কৰিলে কৃষকৰ সপোন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া বৰবিল মিচিং গাঁৱত বানে ভাঙি নিলে কৃষকৰ খুটখুটি থকা কেইবাখনো। কৃষিকে একমাত্ৰ জীৱিকা স্বৰূপে লোৱা গাঁওখনৰ লোকসকলৰ বানত ভঁৰালসমূহ ভাঙি পৰাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বন্যাৰ্তৰ। বানৰ বাবে আশ্ৰয় শিবিৰত থকা সাতখটা পৰিয়ালৰ জীৱনলৈ নামি আহিছে ঘোৰ অমানিশা। অঞ্চলটোত সামগ্ৰিকভাৱে গোটেই অঞ্চলটোলৈ যদি আমি চাওঁ, মানে প্ৰায়খিনি ঘৰতে কিছুমানৰ ভঁৰাল ভাগিলে, কিছুমানৰ আপোনাৰ গোহালি ভাগিলে, কিছুমানৰ স্থায়ী নিজৰ থকা ঘৰটোৱে ভাগিলে, আৰু কিছুমান বহুতৰ আচলতে পশুধন অনিষ্ট হ'ল। ইয়াজুৰিৰ বৰা বেলখিৰিত কদৰ্য পৰিৱেশত জীৱন কটাইছে পাঁচটাকৈ পৰিয়ালে। শোণিতপুৰ জিলা প্ৰশাসনে প্ৰদান নকৰিলে পৰ্যাপ্ত বান সাহায্য। চাৰিওদিশে পানীৰ মাজত একমাত্ৰ টুলুঙা নাৱেৰে যোগাযোগ অব্যাহত ৰাখিছে পৰিয়ালকেইটাই। পশুধনৰ লগতে একেলগে পানীৰ মাজত দিন কটাইছে কণ কণ শিশু থকা পৰিয়ালকেইটাই। চাৰিওদিশে পানী, কোনোমুখী যাবৰ পৰা নাই। মোৰ পৰিয়ালৰ মংগলাৰ্জু হৈছোঁ মই, কি ক'ম আৰু। পানীয়ে ঘৰে জল উঠিছে, কেনে থাকে মই। চৰকাৰে ৰিলিফ দিয়া নাই। 2 কেজি 1 কেজি কৰে চাউল দিছে, আধা পোৱা দাইলি দিছে, একমুঠি নবন দিছে, কেনেকৈ মই বাচিম ইয়াত। একেই দৃশ্য গহপুৰ দক্ষিণাঞ্চলৰ তলতলী অঞ্চলৰ। 11 দিনে পানীত ডুবি আছে অঞ্চলবাসী। এদিনৰ সাহায্য দিয়েই দায়িত্ব সামৰা জনপ্ৰতিনিধি তথা প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ বুজাৰিছে বন্যাৰ্তই। ৰাস্তা ঘাট সকলো ডুবি ৰাজ্যৰ নাজল নাথল অৱস্থা। একদিন দিছে মানুহৰ খানাও, একদিন দিছে আমাৰ ভেৰ চেৰ ভাঙি ভেল চব লৈ গ'ল। আৰু পানীত মানে ডুবি আছোঁ, ল'ৰা ছোৱালী কিছুমানে নাও নাই, আমাৰ নাৱেই নাই, কেনেকুৱা যাম, কি কৰিম, কি কথা, এনেকুৱা বিপদৰ ৰাত বৰ বহি আছোঁ, এনেকুৱা বিপদে বহি আছোঁ, কান্দি কান্দি খোজ খবৰ লোৱা নাই। ইফালে বানৰ বাবে মথাউৰিৰ আশ্ৰয় শিবিৰতে বন্যাৰ্তই কৰিবলগীয়া হৈছে মৃতকৰ তিলনি। 8 জুলাইত কলিয়াবৰৰ হাতীমুৰাৰ বাঢ়নী পানীত পিছলি পৰি মৃত্যু হৈছিল জখলাবন্ধাৰ কেৰিবাকৰিৰ ৰজনী বৈষ্ণৱ নামৰ 75 বছৰীয়া লোকজনৰ। মথাউৰিৰ ওপৰতে প্ৰয়াত পিতৃৰ তিলনি কৰ্ম সমাপন কৰিবলগীয়া হ'ল পুত্ৰই। 2 জুলাইত হাতীমুৰাৰ মথাউৰি ছিঙি পৰাত কলঙৰ বানে তছ নছ কৰিলে বহুতৰে ঘৰ দুৱাৰ সা সম্পত্তি। এতিয়াও মথাউৰিৰ আশ্ৰয় লৈ আছে প্ৰায় 40টা পৰিয়ালে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।